আপোনালোকে এই ভিডিঅ'টোত নটিচ কৰিব যে মিষ্টাৰ নীলোৎপল শৰ্মাৰ ৰিয়েকশ্যনটো কেনেকুৱা হয়, কাৰণ তেওঁ একো গম নাপায়। প্যাৰ কা নগমা হে মোজো কি ৰৱানি হে জিন্দগি অৰ কুছ ভি নাহি তেৰি মেৰি কাহানি হে এক প্যাৰ কা নগমা হে। হেল্ল' এভৰিৱান, ৱেলকাম বেক টু আৱাৰ চেনেল জুনমণি এণ্ড নীলোৎপলছ ৱৰ্ল্ড। আজি হৈছে 2022 চনৰ 14 ফেব্ৰুৱাৰী, অৰ্থাৎ ভেলেণ্টাইনছ ডে, আৰু সেয়েহে মই ভাবিলোঁ আপোনালোকলৈ এটা সৰু ব্লগ লৈ আহোঁ। ব্লগটো মই বেছি ডাঙৰ নকৰোঁ, সৰুকৈ এটা চেলিব্ৰেশ্যন কৰিম বুলি ভাবিছোঁ ভেলেণ্টাইনছ ডে উপলক্ষে, আৰু সেয়েহে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এইখিনিতে জনাই থওঁ, মই আছোঁ বৰ্তমান হামৰেণত আৰু নীলোৎপল আছে নগাঁৱত, কিন্তু তেওঁ মোক কৈছে যে সন্ধিয়ালৈ তেওঁ আহিব হামৰেণলৈ, আৰু সেইকাৰণে মই ভাবিলোঁ তেওঁ আহি পোৱাৰ আগতে সৰুকৈ হ'লেও কিছুমান আয়োজন কৰি থওঁ। ঘড়ীটো দেখিছে মোৰ পিছফালে আপোনালোকে, এতিয়া 3:40 হৈছে, 4 বজা নাই। মই যিহেতু ডিউটিলৈ গৈছিলোঁ, ডিউটিৰ পৰা আহি খাই বৈ আজৰি হোৱালৈ অলপ দেৰি হ'ল। এতিয়াৰ পৰাই আৰম্ভ কৰি দিওঁ কি কিনো কৰিব পাৰোঁ প্ৰিপেৰেশ্যনছ। কোনো ধৰণৰ মানে কেক অৰ্ডাৰ দিয়া নাই, বা কোনো ধৰণৰ চুইটছ বা চকলেটছ এলাউ নহ'ব, নানো সেইবোৰ। হোমমেড কি কৰিব পাৰোঁ চাওঁ, আৰু সৰুকৈ চেলিব্ৰেশ্যন কৰিম, বেছি ডাঙৰ নকৰোঁ। আমাৰোতো মন যায় সৰুকৈ হ'লেও চেলিব্ৰেট কৰিব, নহয় জানো? গতিকে ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, আৰু চাই পেলাই জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিলে চাই। আৰু নতুনসকলে কি কৰিব লাগিব গম পাইছেই, প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, তেতিয়াহে আমি আগবাঢ়ি যোৱাত অকণমান উৎসাহ পাম। বলক তেন্তে আজিৰ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আজি হৈছে প্ৰেমৰ দিন, গতিকে আমাৰ চেনেলৰ তৰফৰ পৰা আপোনালোক সকলোকে ভেলেণ্টাইনছ ডে'ৰ ওলগ জনালোঁ। উইচ ইউ অল এ হেপ্পী হেপ্পী ভেলেণ্টাইনছ ডে। ভিডিঅ'টো চাই থাকক আপোনালোকে, আৰু গম পাব এই ভিডিঅ'টোত মই কি দেখুৱাবলৈ গৈ আছো। এই ভিডিঅ'টোত নটিচ কৰিব যে মিষ্টাৰ নীলোৎপল শৰ্মাৰ ৰিয়েকশ্যনটো কেনেকুৱা হয়, কাৰণ তেওঁ একো গম নাপায় আজি যে মই এনেকুৱা কিবা এটা মানে কৰিবলৈ গৈ আছো। আৰু সবতকৈ ইণ্টাৰেষ্টিং কথাটো হৈছে, মই তেওঁক যেতিয়া হেপী ভেলেণ্টাইনছ ডে উইচ কৰিছিলোঁ হোৱাটছএপত, তেওঁ কৈছে মই পাহৰিয়ে থাকিলোঁ আজি যে ভেলেণ্টাইনছ ডে হয়, মোৰ মনতে নাই। গতিকে সেই ভেলেণ্টাইনছ ডে পাহৰি যোৱা মানুহজনে কিবা এক্সপেক্ট যে কৰিব মোৰ পৰা আজি, মই সেইটো আশা দেখা নাই। চাওঁচোন কি হয় তেওঁৰ ৰিয়েকশ্যনটো, আপোনালোকক দেখুৱাই থাকিম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আকৌ আহি গ'লো আপোনালোকৰ মাজলৈ। মই একচুৱেলি এটা সৰু কেক বনাইছো, মোৰ তাত যিহেতু কোনো ধৰণৰ আইচিং কৰাৰ সামগ্ৰী নাই, গতিকে কেকটো মই আইচিং নকৰো, একেবাৰে প্লেইন কেক এটা বনাইছো আৰু কুকাৰত বনাইছো। ইয়াত মই অভেনটো অনা নাই, ঘৰতে আছে, গতিকে আপোনালোকক দেখুৱাই থাকিম কেনেকুৱা কেক বনাইছো। আৰু একেবাৰে সৰু, যিহেতু খোৱা মানুহো বেছি নাই, আমি দুটাই আছো ইয়াতে, গতিকে আৰু বেছিকে বনোৱা নাই তেনেকে। আৰু লগতে যদিও মই ৰেচিপিটো শ্বেয়াৰ নকৰো, কিন্তু আপোনালোকক অলপ অলপকে দেখুৱাম মইনো কেনেকে কেকটো বনাইছো, আপোনালোকে ভিডিঅটো চাই থাকক। আমাৰ বনি আছে, প্ৰায় 40 মিনিটছ মান ৱেইট কৰিব লাগিব কেকটো হোৱালে। এইখিনি সময় মই ভাবিছোঁ অকণমান ডেকৰেশ্যন কৰোঁ, বেছি বস্তু নাই মোৰ তাত, কিন্তু যিখিনি লিমিটেড বস্তু আছে সেইখিনিকে ব্যৱহাৰ কৰি মই অকণমান ডেকৰেশ্যন কৰিম বুলি ভাবিছোঁ। গতিকে আপোনালোককো দেখুৱাম বাৰু, আপোনালোকে ভিডিঅ'টো চাই থাকক।
শেপৰ এবোৰ দেখিছে, এয়া কিনা নহয়, মই নিজে বনোৱা হয়। ডাঠ কাগজত কালাৰ কৰি পেলাই এনেকৈ হাৰ্ট শ্বেপ বনাইছোঁ বিভিন্ন কালাৰৰ দেখিছে। কালাৰিং আৰ্ট পেপাৰো আছে আৰু তাৰ মাজতে হোৱাইট পেপাৰত ৰেড কালাৰ দি হাৰ্ট শ্বেপ দিছোঁ। তো কেনেকুৱা লাগিছে আপোনালোকে জনাবলৈ নাপাহৰিব। একেবাৰে চিম্পল ডেকৰেশ্যন এটা কৰিছোঁ যিহেতু বেছি বস্তু আনি থোৱা নাই মোৰ তাত। যিখিনি আছে সেইখিনিয়ে কৰি দিছোঁ আৰু এয়াই আপোনালোকক দেখুৱাই দিছোঁ। একো নাই, কি ব্লগ বনাই আছি এইবিলাক, ভাগৰ লাগিছেনে? এটা মোলে কি আনিলা ভেলেণ্টাইন গিফ্ট? কেনেকুৱা লাগিছে? আহি পাইছেহে, ফোন আহিলেই। আমাৰ মিষ্টাৰ নীলোৎপল শৰ্মা আহি পালে নগাঁৱৰ পৰা আৰু ৰিয়েকশ্যনটো ইমান বেছি নহয়, আপোনালোকে দেখিছে কি এইবিলাক, সেইটোৱে ৰিয়েকশ্যন। হেপী ভেলেণ্টাইনছ ডে। ইমান কষ্ট কৰি আহিছে নগাঁৱৰ পৰা, আপোনালোকে জানেই পাহাৰীয়া ৰাস্তা একা বেকা ইমান বেয়া, ইমান কষ্ট কৰি আহিছা, থেংক ইউ। নাই মানে আজি কথাটো হ'ল কি, দিনটো বহুত মানে জোৰদাৰছে কাম চলিছে, সেইটো কাৰণে ভাগৰ মানে বেছি কাম বেছি হৈছে কলেজত। মাত নোলোৱা হৈ গ'ল, অকণমান ডাঙৰকৈ কোৱা। ৰাতিপুৱা গ'লো, আকৌ দিনটো কাম কৰি আকৌ আহিলোঁ। হামৰেণৰ পৰাই গৈছে আজি ৰাতিপুৱা, মোক স্কুলত থৈ পেলাই নগাঁৱলৈ গৈছে, আকৌ নিজেই ডিউটি কৰি। এতিয়া কেইটা বাজিলে? এতিয়া 7:30। 7:30 ৰাতিপুৱা 8টা বজাত ওলাই গৈছিলোঁ, এতিয়া আকৌ 8টাই বাজিব হ'ল আৰু। ৰাতিপুৱা 8টাত গৈছে আৰু এতিয়া 7:30 আহি পাইছে, 12 ঘণ্টা। থেংক ইউ। তো আপোনালোকে চাই থাকক আৰু তেওঁ ভেলেণ্টাইন গিফ্ট বুলি একো নাই কিন্তু চিকেন লৈ আহিছে, গতিকে ৰেচিপিটো শ্বেয়াৰ নকৰোঁ, তথাপিতো আমি কেনেকৈ ডিনাৰ কৰোঁ সেইখিনিলৈকে ব্লগটো কণ্টিনিউ কৰিম, আপোনালোকে চাই থাকক। তো এয়া আমাৰ আয়োজন পূৰা চলিছে ভেলেণ্টাইন ডে। আজি ভেলেণ্টাইন ডে নেকি বাৰু? আপোনালোকে ভিডিঅটো চাই থাকক, আমি ডিনাৰ কৰালৈকে ভিডিঅটো কণ্টিনিউ কৰি থাকিম। এয়া আমি কেক কাটিলো, কেক খালো, আপোনালোকে দেখিলে ভাল লাগিছে, ভালকে কৰিছে, অকলে অকলে কৰিছে, মইতো নাই দিনটো, তেওঁ অকলে কৰিছে, ভালেই লাগিছে আৰু। আৰু বাকী কেকটো বেয়া হোৱা নাই, আপোনালোকলৈ কমেণ্টতে পঠিয়াই দিম আৰু কেকটো, আপোনালোকে কমেণ্টতে খাব আৰু, কমেণ্টো কৰিব কেকো খাব। ডিনাৰ ৰেডি হৈ গ'ল, এতিয়া বাজিছে 9:45 হৈ গ'ল আৰু এতিয়া ডিনাৰ কৰোঁ। মই শুই থাকিলোঁ, কেক কাটিলোঁ, খালোঁ, খাই পেলাই মই শুলোঁ, খোৱাৰ পৰা উঠিছোঁ, এতিয়া এয়া খাবলৈ ডিনাৰ ৰেডি, চকু মেলেই খোৱা নাই, টোপনি ধৰিছোঁ। এবাৰ আপোনালোকক দেখুৱাই দিওঁ ডিনাৰত কি কি আছে আমাৰ। এইয়া চাওক টেবুলখন, আমি কিতাপ আছোঁ লগতে, খানাখিনিৰ লগতে আমি, মই বাৰু বেক কেমেৰাতে এবাৰ দেখুৱাই দিম। তাৰপিছত আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰি দিওঁ।
আজি আর কাম নাই আর খাইবই আর কাম খেয়ে ভ্যালেন্টাইন ডে পাতিল আর তো আকো এবার আপনার সকলকে হ্যাপি ভ্যালেন্টাইন ডে সকলকে ভ্যালেন্টাইন ডে শুভেচ্ছা থাকলে সকলে ভালকে ভ্যালেন্টাইন ডে উদযাপন করো আর আজি ইয়াতে সামরিছো আকো লগ পাম অন্য একটি ব্লগ লৈ আহি আছো অতি কম দিনের ভিতর আর বেশি দিন নাই আমার স্পেশাল ডে এটা আহি আছে কিবা জানো কি হয় সেইটো ব্লগত গম পাব আপনাদের এটাই কই নিদিও গতিকে সাবস্ক্রাইব করে থব আমার চ্যানেলটো তেতিয়াহে আমার ভিডিও ব্লগ সাব পারিব আর কি নো স্পেশাল ডে আহি আছে স্পেশাল ডে মন জানো দেই তেওর মনত নাই আকো মনত পেলাই দিম মই ব্লগত আপনাদের চাই থাকিব সবচেয়ে ডাঙর কথা আজি ভ্যালেন্টাইন ডে হলেও পাবে থাকি মই কইছ অলরেডি গতিকে আজিলে গুড নাইট বাই বাই